অসম গণ পৰিষদলৈ ঘূৰিল ডক্টৰ জয়নাথ শৰ্মা অগপৰ 35 সংখ্যক প্ৰতিষ্ঠা দিৱস অভয়াপুৰীত কেন্দ্ৰীয়ভাৱে উদযাপন 35 বছৰীয়া হ'ল অসম গণ পৰিষদ ৰাজ্যৰ বিভিন্ন ঠাইৰ লগতে অভয়াপুৰীত কেন্দ্ৰীয়ভাৱে উদযাপিত প্ৰতিষ্ঠা দিৱসত উৰিল দলটোৰ 35খন পতাকা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত প্ৰমুখ্যে আঞ্চলিক দলটোৰ সকলো শীৰ্ষ নেতাৰ উপস্থিতিত প্ৰতিষ্ঠা দিৱসৰ বিভিন্ন কাৰ্যসূচী অভয়াপুৰীতে কংগ্ৰেছৰ অগপত যোগদান ডক্টৰ জয়নাথ শৰ্মাৰ অগপৰ পতাকাৰে জয়নাথক আদৰিলে অগপ নেতৃবৰ্গই ষড়যন্ত্ৰৰ বলি হৈ অগপ ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰাটো আছিল ভুল সিদ্ধান্ত দলটোৰ অন্যতম প্ৰতিষ্ঠাপক নেতা ডক্টৰ শৰ্মাৰ আৱেগিক স্বীকাৰোক্তি ৰাজনৈতিক ভুল সিদ্ধান্ত আছিল মই আজি মনে মনে ইয়াক উপলব্ধি কৰিছো কুমাৰ দীপক দাসৰ কবিতা আৰু গান দলে দলে আমি আজি আগবাঢ়ি যাওঁ ইজনৰ পাছত সিজন নেতাৰ আৱেগময় উদাত্ত ভাষণ নেতৃত্বৰ ভুল সিদ্ধান্ত আৰু দলীয় নেতৃত্বৰ নিজৰ মাজত খোৱা কামোৰাৰ কাৰণে দলটোৱে বহুবাৰ বিপৰ্যয়ৰ সন্মুখীন হৈছে লক্ষণীয় কথাটো হ'ল প্ৰতিষ্ঠা দিৱসত মহন্তৰ মুকলি কেপ বিৰোধিতা বিজেপি দল আৰু চৰকাৰক ক্ৰোধাৰ সমালোচনা প্ৰফুল্ল কুমাৰ মহন্তৰ তেওঁলোকে হুংকাৰ দিছে যে নৱেম্বৰ বা ডিচেম্বৰ মাহত পাৰ্লিয়ামেণ্ট হ'লে আকৌ এই বিল আনিব যাৰ জৰিয়তে অসমৰ খিলঞ্জীয়া জনসাধাৰণে নিজৰ মাটিতে নিজৰ মাটি ভেটি ভাষা হেৰুৱাব লাগিব সংস্কৃতি হেৰুৱাব লাগিব মহন্তই আৰু ক'লে অগপ এৰি বিজেপিলৈ যোৱা বহু নেতা ঘূৰিব অগপলৈ তেওঁলোকৰ এতিয়া অনুশোচনা হৈছে এটা সময়ত তেওঁলোকে অসম গণ পৰিষদ দলক দুৰ্বল কৰি তুলিবৰ কাৰণে ষড়যন্ত্ৰ কৰিছিল বিপৰীতে অগপ সভাপতি অতুল বৰাই কেব প্ৰসংগত ক'লে কেবৰ বিৰোধিতাৰে আমি মন্ত্ৰীসভা এৰিছিলোঁ কিন্তু আমি ভবাৰ দৰে ৰাইজে কেবৰ কথা ভবা নাই আমি নাগৰিকত্ব সংশোধনী বিধেয়কৰো আমি বিৰোধিতা কৰিছোঁ এই অসম চুক্তি ভংগ কৰিব এটা কথা বাৰুকৈয়ে অনুভৱ কৰিছোঁ দুখেৰে যে আমি যিটো বিচাৰিছোঁ ৰাইজে বিচৰা নাই নেকি দলটোক শক্তিশালী কৰাৰ বাবে প্ৰতিষ্ঠা দিৱসতে এলানি ঘোষণা অতুল বৰাৰ এমাহত 16 লাখ সদস্য ভৰ্তি অগপত 35 লাখ সদস্য ভৰ্তিৰ লক্ষ্যৰে 14 নৱেম্বৰলৈ সদস্য ভৰ্তি অভিযান চলাব অসম গণ পৰিষদে আমি অচিৰেই এটা ছাত্ৰ সংগঠন দলৰ গঠন কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আমাৰ ছাত্ৰ সংগঠনটো লাগিব আৰু সেইখিনি কৰিবৰ কাৰণে আমি ব্যৱস্থা ল'ম আনহাতে অগপৰ প্ৰতিষ্ঠা দিৱসত উপস্থিত থাকি ৰাভা হাছং ছাত্ৰশাসিত পৰিষদৰ মুৰব্বী টংকেশ্বৰ ৰাভাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য অসমৰ সমস্যা সমাধান কৰিব পাৰিব আঞ্চলিক দলেহে ৰাভাৰ সকিয়নি ৰাষ্ট্ৰীয় দলবোৰ বৰালি মাছৰ দৰে গিলি পেলাই সৰু মাছৰ দৰে সৰু দলবোৰ এনেকৈ বৰালি মাছ এটাই থকা সকলো সৰু সৰু মাছসমূহ খাই বৰালি মাছটো শক্তিশালী হয় আৰু বৰালি মাছটো খাই আমি আনন্দ পাওঁ তেনেকৈ ৰাষ্ট্ৰীয় ৰাজ্যিক দলসমূহেও সৰু সৰু শক্তিসমূহ খাই বৰালি মাছটোৰ দৰে সোৱাদযুক্ত হৈ থাকে গতিকে আপোনালোকে বৰালি মাছটোৰ সোৱাদযুক্ত হ'বলৈ নিদিব ৰাই অভয়াপুৰীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সৈতে ডিম্পীমণি শৰ্মা আৰু ৰুবুল গগৈৰ ৰিপৰ্ট প্ৰাগ নিউজ